ফ্ৰেণ্ডছ, বহুত লেটকৈ হ'লেও ভেকচিন ল'ব গৈ আছোঁ আৰু ট্ৰেইন ৰখি আছে। যাম, ট্ৰেইনত যাম নহ'লে খোজকাঢ়ি যাম। চ' মই ভেকচিন ল'ম যিহেতু, কিবাটো ঘটনা হ'বই, মোৰ চবতে ঘটনা হৈয়ে থাকে কিবা নহয় কিবা। আৰু ভেকচিন লোৱাৰ আগতে জ্বৰ উঠিল, কিবাটো হ'ব আছে, চাই লওক কি হয় ঘটনাটো, চাই থাককচোন। ভেকচিনটো লোৱা হ'ল আৰু মই কৈছিলোঁ ন আপোনালোকক কিবা নহয় কিবা ঘটনা হ'বই মোৰ লগত, মানে হ'ল কিবা এটা, মানে চাৰ্ট খুলিব লগা হ'ল, পূৰা চাৰ্টাত খুলি কেনে বহিব লগা হ'ল। আৰু কৈ আছোঁ গোটেই ষ্টৰিটো ঘৰকৈ কেনে মই ক'ম এতিয়া, এতিয়া বিষাই আছে, বহুত বিষাই আছে, কিন্তু মোৰ কিয় বিষাইছে নাজানো, বেলেগৰ বিষোৱা নাছিল। ফ্ৰেণ্ডছ, মই এতিয়া ঘৰত আহিলোঁ, ভেকচিন ল'লোঁ আৰু ঘৰত আহিলোঁ। এতিয়া মই জনাব বিচাৰিছোঁ কিছুমান কথা, কেনেকুৱা কি হ'ল। বিশেষ জ্বৰটোৰ একো উঠা নাই এতিয়ালৈকে আৰু নুঠিবও চাগে। জ্বৰটো মোৰ কালিহে উঠিছিল, মানে মোৰ মেইন প্ৰব্লেমটো হৈছিল ভেকচিন লোৱা আগত, মানুহৰ পিছত হয় মোৰ আগত। আৰু তেনেকৈ তাতে বেছি ভিডিঅ' বনোৱা নহয়, ভয় ভয়কৈ গৈছিলোঁ, বেজি ল'ব ভয় লাগে, মই লাষ্ট 7-8 বছৰমান বেজি লোৱাই নাই চাগে। যাওঁতে তেনেকৈ ভিডিঅ' বনোৱা নহ'ল আৰু, এটা সৰু ক্লিপ বনাইছোঁ খালি। তাৰপিছতে অহাৰ পিছত অলপমান বনাইছিলোঁ, তাৰপিছতে মোৰ বিষটো উঠি গ'ল, চ' তেনেকৈ বনোৱা নহ'ল ভিডিঅ'। আৰু গোটেই কথাখিনি হ'ল, ল'ব আপোনালোকে ভেকচিন, বহুত ভাল, একদম কম সময়ৰ ভিতৰত হৈ যায়, একেবাৰে কম সময় লাগে, আৰু ল'লে সকলোৰে কাৰণে ভালে, বিষাব আৰু অলপটো বিষাবই। ভেকচিন লোৱাৰ আগতে মোৰ প্ৰব্লেমটো হৈছিলে, কিন্তু আপোনালোকৰ পিছত প্ৰব্লেম হ'ব পাৰে যে জ্বৰ উঠিব পাৰে, বাকী একো নহয়, অলপ বিষাব পাৰে, বাকী একো নহয়। কিন্তু চ' আপোনালোকে লওক, সকলোৱে ভেকচিন ল'ব আৰু সুৰক্ষিত থাকক, ভেকচিন লওক, সেইটো বিচাৰোঁ। আৰু মই প্ৰথম যেতিয়া ক্লিপ, এটা ক্লিপত কৈছিলোঁ যে মই ওলাই যাওঁ, আৰু ওলাই যাওঁতে মই য'ত যাওঁ তাতে মোৰ কিবা নহয় কিবা এটা মানে ঘটনা হ'বই। আজিও ৰহস্য এটা হ'ল, সেইটো মই ক'ব বিচাৰিছোঁ আপোনালোকক। আজি যেতিয়া মই ভেকচিন ৰুমত গ'লোঁ, তেতিয়া যাওঁতে মই চাৰ্টটো খুলিব লগা হ'ল, চ' মই চাৰ্টটো খুলিব লগা হ'ল ভেকচিন ৰুমত ভেকচিন ল'বৰ কাৰণে। ভাগ্য ভাল, গেঞ্জিটো আছিল দেই, এনেবোৰ তলত নাথাকে মোৰ বেছিভাগ, কেতিয়াবা থাকে কেতিয়াবা নাথাকে, কেতিয়াবা আৰু খং উঠিলে মোৰ। তাতে ছোৱালী তোৱালী আছিলে কিবা কিবি, তাতে চাই আছিলে, তেতিয়া আকৌ বেছি খং অলপ উঠিলে, একো নাই বাৰু। তাৰপিছতে মই চাৰ্ট খুলি কেনে আকৌ গ'লোঁ ভেকচিন ল'ব, তাৰপিছতে গুচি আহিলোঁ, লগালগ গুচি আহিলোঁ। অলপ প্ৰব্লেম পাইছোঁ, একো নাই, সকলোৱে ল'ব, তাকে আশা কৰিছোঁ, একো নাই, ল'ব আপোনালোকে, ভাল, লোৱাটো ভাল বহুত বেছি।